নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ। আপুনি চাই আছে আজি অসমীয়া দৈনিক ৰাশিফল। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক। আজি ইংৰাজী 2021 চনৰ জুন মাহৰ 17 তাৰিখ আৰু অসমীয়া আহাৰ মাহৰ 2 তাৰিখ। বৃহস্পতিবাৰ শুক্লা সপ্তমী তিথি আৰু পূৰ্ব ফাল্গুনী নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু নৰগণ হ'ব। আৰু যদি আজি আদ্য ঋতু হয় তেতিয়া কান্তাযোগ হ'ব। আজি আবেলি 5:30 বজালৈকে দক্ষিণ দিশৰ বাহিৰে আন সকলো দিশতে যাত্ৰাৰ বাবে আপুনি ভাল সময় পাব। বিভিন্ন শুভকৰ্মৰ বাবেও আজি এটা ভাল দিন। খাদ্যত আজি তাল আৰু ৰাতিলৈ নাৰিকল, তেল, মাছ মাংস আদি নিষিদ্ধ। নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। দিনটো সকলো দিশতে সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক দুৰ্বলতা অনুভৱ হ'লেও কৰ্মত আপোনাৰ সফলতা থাকিব, কিন্তু আপোনাৰ দৈহিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। সামাজিক ক্ষেত্ৰত আজি আপুনি নেতৃত্বৰ দায়িত্ব পালন কৰিব লগা হ'ব পাৰে, কিন্তু উচ্চ স্থান লাভ আৰু ক্ষমতা বৃদ্ধিত আপুনি সুখী হ'ব পাৰিব। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। আজি আপোনাৰ ভ্ৰমণৰ যোগো আছে। নিবনুৱাৰ কৰ্মপ্ৰাপ্তিৰ যোগ আছে। ইয়াত অধিক পৰিশ্ৰমৰ আশংকা থাকিলেও সৌভাগ্য আৰু আৰ্থিক উন্নতিৰ আশা থাকিব। কোনো অশুভ পৰিৱেশৰ মাজত প্ৰৱেশ কৰোঁতে আপুনি নিজৰ মান সন্মানৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক। শিক্ষাৰ পৰিৱেশ গতানুগতিক, কিন্তু স্বাস্থ্যৰ প্ৰতি আপোনাৰ মনোযোগৰ আৱশ্যক। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো ভোগ কৰিব লগা হ'ব পাৰে। বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব, কিন্তু বিভিন্ন দিশত আপোনাৰ ব্যয় বৃদ্ধিৰো যোগ। অধিক অৰ্থ ব্যয় কৰি বিশেষ কোনো সামগ্ৰী ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখ বঢ়াব পাৰিব। সন্তানৰ বাবে চিন্তা আৰু ব্যয় বাঢ়িলেও গৃহ সুখ ব্যাহত নহয়। আপোনাৰ আজি গেৰুৱা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃষ ৰাশিলৈ। ঊৰ্ধ্বতন বিষয়াৰ কোনো সিদ্ধান্ত আপোনাৰ পৰিপন্থী হ'লেও আপোনাৰ লগত যাতে বিতৰ্ক আদিৰ সূত্ৰপাত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। আজি অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব। অকস্মাত কোনো অবাঞ্ছিত সংবাদ লাভতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। নিবনুৱাই এটা ভাল দিন পাব। বিশেষ সংযোগ লাভ কৰি সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব, কিন্তু কোনো কাৰণত যাতে আপোনাৰ ভ্ৰমণ বাতিল কৰিব লগা নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব। শিক্ষাৰ পৰিৱেশৰ ক্ৰমোন্নতিয়েও আজি আপোনাক উৎসাহিত কৰিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ লগত যিকোনো কাৰণতে হোৱা বিতৰ্ক আদিয়ে যাতে বিবাদৰ ৰূপ নলয় তালৈ আজি আপুনি লক্ষ্য ৰাখিব লাগিব। অবাবত মানসিক অশান্তি ভোগৰ লগতে এনে কাৰণত সম্পৰ্কৰ অৱনতিৰো আশংকা দেখা যায়, কিন্তু বিবাহ সংযোগী প্ৰাৰ্থীৰ অগ্ৰগতি অব্যাহত থাকিব। গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনত ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যোগ আছে। বিশেষ কোনো সামগ্ৰী ক্ৰয় কৰি আপুনি আশা পূৰণ কৰাৰ লগতে আৰ্থিকভাৱেও লাভৱান হোৱাৰ যোগ আছে, কিন্তু আজি আপুনি জুই, চোৰ আৰু যিকোনো প্ৰকাৰৰ আঘাতৰ পৰাও অধিক সাৱধানতা ল'ব লাগিব। কোনো আত্মীয়ৰ স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰিব পাৰে। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব যদিও উচ্চ স্থান লাভ আৰু ক্ষমতা বৃদ্ধিত আপুনি সুখী হ'ব পাৰিব। আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আনন্দ থাকিব। আৰ্থিক উন্নতিত আশা পূৰণ হ'ব। সামাজিক ক্ষেত্ৰতো আজি আপুনি নেতৃত্বৰ দায়িত্ব পালন কৰিব লগা হ'ব পাৰে। নিবনুৱাই এটা ভাল দিন পাব। কৰ্মপ্ৰাপ্তিৰ যোগ আছে। ইয়াত শাৰীৰিক পৰিশ্ৰম অধিক হোৱাৰ আশা থাকিলেও আৰ্থিক উন্নতিৰ আশাও লাভ কৰিব পাৰিব। শিক্ষাৰ্থীয়ে সাহিত্য, কৃষ্টি, সংস্কৃতি আদিৰ ক্ষেত্ৰত আজি প্ৰতিভা বিকাশৰ সুযোগ পাব
আৰু সুনাম অৰ্জন কৰিও সুখী হ'ব পাৰিব। প্ৰেমত সম্পৰ্কৰ স্থায়িত্বকৰণে আজি আশা কৰা মতেই অগ্ৰগতি লাভ কৰিব। প্ৰিয় বন্ধুৰ সংগত আনন্দ থাকিব। আজি পুৰণা সমস্যাৰ সমাধান আৰু পুনৰ সংযোগৰ যুগো আছে। মিথুন ৰাশিৰ জাতকৰ আজি শুভফল অধিক থাকিব, এটা উন্নত দিন হ'ব। বৃহৎ কৰ্মক্ষেত্ৰৰ শুভ সংবাদে আপোনাৰ আনন্দ বৃদ্ধি কৰিব। কোনো সামগ্ৰী ক্ৰয় কৰি পাৰিবাৰিক সুখতো আপুনি সুখী হোৱাৰ লগতে আৰ্থিকভাৱেও লাভৱান হোৱাৰ যোগ আছে। সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি সন্মানিত হ'ব। সন্তানৰ উন্নতিয়ে গৃহসুখ বৃদ্ধি কৰিব। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়ক। আপোনাৰ আজি গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি যত্ন কৰক। আজি ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে, কিন্তু যান বাহনত ভ্ৰমণতো কোনো প্ৰকাৰে আঘাতপ্ৰাপ্ত নহ'বলৈ আপুনি সাৱধানতা ল'ব লাগিব। অকস্মাত কোনো অবাঞ্ছিত সংবাদতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাৰ পৰিৱেশৰ কমোন্নতিয়ে শিক্ষা লাভৰ প্ৰতি আপোনাৰ আগ্ৰহ বঢ়াব। যদিও কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতা আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। আপোনাৰ স্বাস্থ্যটো অকস্মাত হ'ব পৰা আঘাতৰ পৰা আজি আপুনি অধিক সাৱধানতা ল'ব লাগিব। নিবনুৱাই কোনো অসৎ ব্যক্তিৰটো সামোদত ভুল গৈ যাতে আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত সুখী হোৱাৰ লগতে আজি সম্পৰ্কৰ স্থায়িত্বকৰণৰ আলোচনায়ো অগ্ৰগতি পাব, কিন্তু পৰিৱেশিক নিম্নগামিতা আপোনাৰ আজি মনোকষ্টৰ কাৰণ হ'ব পাৰে। বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। দিনটো উন্নত। গৃহত আজি বিভিন্ন দিশত হোৱা অধিক ব্যয়ৰ বাবে আপোনাৰ অৰ্থকষ্ট অনুভৱ হ'ব পাৰে, কিন্তু ব্যয়সমূহ শুভকৰ্মত হোৱাৰ বাবে আপোনাৰ মনত আনন্দও থাকিব। আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে যান বাহনত ভ্ৰমণৰ সময়ত শাৰীৰিক কষ্ট নহ'বলৈ লক্ষ্য ৰাখক। আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ দিব লাগিব। আপোনাৰ আজি নীলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ সিংহ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত। সকলো ক্ষেত্ৰতে আপুনি সফলতা অব্যাহত ৰাখিব পাৰিব। পৰিৱেশৰ বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধানত আপোনাৰ আজি দক্ষতা বৃদ্ধি পাব। বিভিন্ন দিশত সতীৰ্থ সহকৰ্মীৰ সহযোগিতাতো আপুনি উপকৃত হ'ব পাৰিব। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব, কিন্তু অকস্মাত যাতে কোনো প্ৰকাৰে স্বাস্থ্যত আঘাতপ্ৰাপ্ত নহয় তালৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব। বিদ্যাৰ্থীৰ বিদ্যা শিক্ষা অৰ্জনৰ প্ৰতি আগ্ৰহ বৃদ্ধিৰ লগতে শিক্ষাৰ পৰিৱেশৰ কমোন্নতিও উৎসাহিত কৰিব। সাহিত্য কৃষ্টি আদিৰ ক্ষেত্ৰতো আজি আপুনি প্ৰতিভা বিকাশৰ সুযোগ পাব আৰু প্ৰশংসা আৰু সন্মান লাভত আনন্দিত হ'ব পাৰিব। এটা ভাল দিন পাব। নিবনুৱাই স্বাস্থ্যৰ বাবে যাতে ভ্ৰমণ স্থগিত নহয় তাৰ প্ৰতি যত্ন লওক। প্ৰেমৰ পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও গতানুগতিকতা অব্যাহত থাকিব। সংযোগত আনন্দিত হ'ব পাৰিব, কিন্তু সম্পৰ্কৰ স্থায়িত্বকৰণেও আজি অগ্ৰগতি পাব। আপোনাক আজি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক। গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব। ইয়াত অৰ্থ ব্যয় কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব। অৰ্থপ্ৰাপ্তি হ'লেও আজি আপোনাৰ নানা কাৰণত ব্যয় বৃদ্ধিৰ যোগো আছে। গৃহত আজি জুই আৰু চোৰৰ পৰা আপুনি অধিক সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি বগা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কন্যা ৰাশিলৈ। চকু আৰু ডিঙিৰ কোনো ৰোগৰ সামান্য অশান্তিয়ে মানসিকভাৱে আপোনাক দুৰ্বল কৰি কৰ্মৰ বাবে যাতে আপোনাৰ অৱহেলা বৃদ্ধি নকৰে তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন। অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতেও আপোনাৰ আজি কৰ্ম নষ্ট কৰাৰ আশংকা দেখা যায়। পৰিৱেশত জ্যেষ্ঠ ব্যক্তিৰ লগত কোনো প্ৰকাৰৰ বিৰোধিতা নহ'বলৈও আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িলেও পৰিৱেশৰ নিম্নগামিতা আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। বন্ধুৰ সংগত ধন আৰু মূল্যৱান সময়ৰ অপব্যৱহাৰ নহ'বলৈও আজি আপোনাৰ লক্ষ্য ৰখাৰ প্ৰয়োজন। নিবনুৱাই আজি নতুন বন্ধুৰ সংগত সময় অতিবাহিত কৰি সুখী হ'ব পাৰিব। দিনটো ভাল বুলিয়ে ক'ব পাৰি। প্ৰেমত বন্ধুৰ কোনো আচৰণত আপোনাৰ মনত অসন্তোষ থাকিলেও পৰিৱেশ আপোনাৰ পক্ষত ৰাখিবলৈ আপুনি সক্ষম হ'ব। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু সাময়িক বিচ্ছেদ আপোনাৰ মানসিক দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। আজি কন্যা ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। গৃহত নানা কাৰণত আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যুগ। স্বাস্থ্যৰ উন্নতিৰ বাবেও অধিক ধন ব্যয় কৰিব লগা হ'ব পাৰে।
কিন্তু কোনো সামগ্রী ক্রয় করে আর্থিকভাবেও আপনি লাভবান হব। আজি আপনি চোর আর জুইর পরাও অধিক সাবধানতা লব লাগিব। আপনার আজি রঙা রঙ আর সাত সংখ্যা অধিক হব থাকিব আর বগা রঙ আর তিনি সংখ্যা অধিক অশুভ হব। এবার আহ তুলা রাশি স্বাস্থ্যত পরিবেশিক রোগের সামান্য অশান্তি অনুভব হলেও কর্মর পরিবেশত আপনার মনোবল অটুট থাকিব আর পরিবেশত বিশেষ কোনো সমস্যা সমাধান করেও আপনি প্রশংসিত হব। কর্মোন্নতির শুভ সংবাদ লাভতো আপনার আনন্দ থাকিব। সামাজিক ক্ষেত্র বিভিন্ন দিকত আপনার যশস্যা আর সুনাম আজি বৃদ্ধি পাব, যদিও আজির পরিবেশত আপনার ব্যস্ততা বাড়িব। শিক্ষার পরিবেশের উন্নতি অব্যাহত থাকিব। আজি সাহিত্য সংস্কৃতি আদির ক্ষেত্রতো আপনার প্রতিভা বিকাশের সুযোগ লাভ হব আর বিভিন্নজনের প্রশংসিত হয়ে আপনি আনন্দিত হব পারিব, আপনার সুনাম বাড়িব। নিবনুয় সচেষ্ট হলে কর্মপ্রাপ্তিত সৌভাগ্যর আশা দেখা পাব, যদিও ইয়ার ইয়াত অধিক শারীরিক পরিশ্রমের আশঙ্কা থাকিব। প্রেমত পরিবেশিক নিম্নগামিতায় আপনার চিন্তিত করলেও সম্পর্ক স্থায়িত্বে আজি অগ্রাধিকার পাব আর অগ্রগতি লাভ করব। আপনার বন্ধু আর আত্মীয়রপরাও প্রীতি সন্মান আর স্থান লাভ করে আপনি সুখী হব পারিব, যদিও বাঞ্ছিত দিনটির আপনার সামান্য অপেক্ষার প্রয়োজন আছে। গৃহত কোনো উৎসরপরা অর্থপ্রাপ্তির আশা পূরণ হব, কিন্তু গৃহ শান্তি স্বাভাবিক রাখবর আপনি অধিক ধন ব্যয় করবলগা হব পারে। কোনো সামগ্রী ক্রয়ের ক্ষেত্রতো দাম্পত্যত আলোচনায় আগবাড়িলে আপনি অসুবিধাত নপরে, সন্তানের উন্নতিয়ে গৃহসুখ বৃদ্ধি করব। আপনার আজি বগা রং আর তিন সংখ্যা অধিক শুভ থাকিব আর কলা রং আর আট সংখ্যা অধিক অশুভ হব। এবার আহ বৃশ্চিক রাশি কর্মক্ষেত্র আজি আপনি শারীরিক আর মানসিকভাবেও ব্যস্ত থাকবলগা হব পারে। জ্যেষ্ঠ বিষয়ার কোনো সিদ্ধান্ত অসন্তুষ্ট হয়ে যাতে বাদ বিবাদ আদি নহয় তার বাবে সাবধানতা গ্রহণ করক, কিন্তু কর্মত বিভিন্ন প্রকার সমস্যা সমাধান করে আপনি সন্মানও অর্জন করব পারিব। সামাজিক কর্মীয়ে কোনো আসনি রূপায়ণের ক্ষেত্র বন্ধুর বিরোধিতার সম্মুখীন হবলে যত্ন করক। পরিবেশত গোপন শত্রুর অশান্তিয়ে আপনার আজি অধিক মানসিক পরিশ্রম করবার আশঙ্কা দেখা যায়। শিক্ষার প্রতি আপনার আগ্রহ বাড়ার লগতে পরিবেশের কমোন্নতিও আপনার উৎসাহ যোগাব। স্বাস্থ্যর উন্নতিও আপনার মনোবল বাড়িব, কিন্তু যিকোনো কারণতে আপনার প্রিয় বন্ধুর লগত বিবাদ আদি নহবলে যত্ন করক, ইয়াত আপনার শ্রেষ্ঠ বন্ধু হ্রাসর আশঙ্কা থাকিব। নিবনার বিশেষ সংবাদ লাভর বাবে আজি উদ্বেগ সামান্য বাড়িব পারে, কিন্তু অর্থপ্রাপ্তিত সুখ থাকিব। প্রেমর পরিবেশ ভাল বলিয়ে কব পারি, প্রিয় বন্ধুর সঙ্গত সুখ থাকিব। আজি সম্পর্ক স্থায়িত্বকরণেও অগ্রগতি লাভ করব, কিন্তু আপনার কোনো সিদ্ধান্ত গ্রহণত বন্ধুর বিরোধিতায় আপনার চিন্তিত করব পারে। গৃহত বাহন আদি সম্পদ ক্রয় করে আশা পূরণ করার যোগ আছে। অর্থচিন্তা থাকলেও কোনো উৎসর অর্থপ্রাপ্তিত আপনার আশা পূরণ হব। কোনো ধর্মীয় অনুষ্ঠানত অংশগ্রহণ করে আপনি সন্মান লাভত সুখী হব পারিব। আত্মীয় স্বাস্থ্যর সংবাদতো আনন্দ থাকিব, দিনটো সকলো ফালৰ পৰাই উন্নত। আপনার আজি বগা রং আর তিন সংখ্যা অধিক শুভ থাকিব আর নীলা রং আর চারি সংখ্যা অধিক অশুভ হব। এবার আহ ধনু রাশিলৈ। কর্মত বিভিন্ন প্রকার বাধা আর সমস্যায় আপনার মানসিকভাবে ব্যস্ত রাখব পারে। একাধিক অতিরিক্ত কর্মত আপনার শারীরিক কষ্ট বৃদ্ধির যোগও দেখা যায়। কোনো সমস্যা সমাধানত হওয়া সামান্য বিফলতা আপনার মানসিক অশান্তির কারণ হব পারে। আজি আপনি অকস্মাৎ হব পৰা যিকোনো প্রকার আঘাতের পরাও সাবধানতা লব লাগিব। শিক্ষার্থীও স্বাস্থ্যের প্রতি অধিক যত্ন লব লাগিব, স্বাস্থ্যজনিত কারণত যাতে আপনার শিক্ষার পরিবেশ নষ্ট নহয়। নিবনুয় আদর্শগত কারণত প্রিয় বন্ধুর লগত বাদ বিবাদ আদি নহবলে সাবধানতা গ্রহণ করক, ইয়াত আপনার সৎবন্ধু হ্রাস আর গোপন শত্রু বৃদ্ধির আশঙ্কা থাকিব। প্রেমত আপনার সকল শুভভাব অটুট থাকিব, যদিও সাময়িক বিচ্ছেদর সামান্য দুঃখ থাকিব। আজি যিকোনো কারণতে কোনো তৃতীয় ব্যক্তির পরামর্শে যাতে পরস্পর সম্পর্কত আঘাত নকরে তার প্রতিও সাবধানতা গ্রহণ করা অতি আবশ্যক, কিন্তু যিকোনো ক্ষেত্রতে আপনার আত্মীয়র সহযোগিতাত আপনি উপকৃত হব পারিব। গৃহত আর্থিক সহযোগিতায় আপনার অর্থচিন্তা দূর করব। কোনো ধর্মীয় কর্ম আয়োজনের প্রতি আপনার আগ্রহ বাড়ব আর ইয়াত অধিক অর্থ ব্যয় করেও আপনি সুখী হব পারিব। স্বাস্থ্যজনিত কারণত ব্যয় নাবাড়ি যত্ন করার লগতে আজি আপনি জুইরপরাও অধিক সাবধানতা লব লাগিব। আপনার আজি নীলা রং আর চারি সংখ্যা অধিক হব থাকিব আর বগা রং আর তিন সংখ্যা অধিক অশুভ হব। এবার আহ মকর রাশিলৈ। একাধিক অতিরিক্ত কর্মর দায়িত্ব পালনত শারীরিক কষ্টর লগতে আপনার মানসিক পরিশ্রমও বাড়ার আশঙ্কা আছে। আজি স্বাস্থ্যত দাঁত চকু আদির অশান্তি আর কোনো প্রকার আকস্মিক আঘাতে
আপোনাৰ অর্থ আৰু কৰ্ম নষ্ট নকৰিবলৈ আপুনি সতর্কতা লব লাগিব। একাধিক সমস্যায় আজি আপোনাৰ চিন্তা বৃদ্ধি কৰিব পাৰে, যাৰ বাবে আপোনাক অধিক সাবধানতাৰ প্ৰয়োজন। শিক্ষাৰ পৰিবেশৰ সামান্য কৰ্মোন্নতি আশা কৰিব পাৰে। বিশেষ সংবাদ লাভত আপোনাৰ উৎসাহ বাঢ়িব। আজি সাহিত্য সংস্কৃতি আদিৰ ক্ষেত্ৰতো আপোনাৰ প্ৰতিভা বিকাশৰ সুযোগ পাব আৰু সুনাম অৰ্জন কৰি আপুনি সুখী হ'ব পাৰিব। সৎবন্ধুৰ সংগত আপোনাৰ আনন্দ থাকিব। প্ৰেমত আপোনাৰ সামান্য শাৰীৰিক দুৰ্বলতা অনুভৱ হ'লেও পৰিৱেশ উন্নত বুলিয়ে ক'ব পাৰি। বন্ধুৰ পৰা পোৱা শুভ সংবাদে আপোনাক উৎসাহিত কৰিব। আজি মকৰ ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। এটা অতি উন্নত দিন। গৃহত বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি আপুনি আশা পূৰণ কৰাৰ লগতে আৰ্থিকভাৱেও লাভৱান হ'ব। কোনো উৎসৰ পৰা অপ্ৰত্যাশিতভাৱে ধন প্ৰাপ্তিত আপোনাৰ আনন্দ থাকিব। কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰিও আপুনি উচ্চ স্থান লাভ আৰু সন্মান লাভত সুখ থাকিব। কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদে আজি আপোনাক সামান্য চিন্তিত কৰিব পাৰে। আপোনাৰ আজি বগা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কুম্ভ ৰাশিলৈ। স্বাস্থ্যত পূৰণা ৰোগৰ সামান্য অশান্তিত মানসিকভাৱে পীড়িত হৈ কৰ্মৰ প্ৰতি যাতে আপোনাৰ অৱহেলা বৃদ্ধি নাপায় তাৰ প্ৰতি যত্ন লওক। একাধিক অতিৰিক্ত কৰ্মত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব যদিও ক্ষমতা আৰু উচ্চ স্থান লাভত আপোনাৰ আশা পূৰণ হ'ব। আৰ্থিক উন্নতিত বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আপোনাৰ আনন্দ থাকিব। শিক্ষাৰ পৰিৱেশ ভাল বুলিয়ে ক'ব পাৰি। সকলো দিশতে কৃতকাৰ্যতা আপুনি অব্যাহত ৰখাৰ লগতে পৰিৱেশৰ উন্নতিয়েও আপোনাক উৎসাহিত কৰিব। নিবনুৱাৰ আজি ভ্ৰমণৰ যুগ। ভ্ৰমণত সফলতাৰ আশা থাকিব যদিও শাৰীৰিক আৰু অৰ্থ কষ্ট নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন হ'ব। প্ৰেমত এটা উন্নত দিন হিচাপে আজি বিবেচিত হ'ব পাৰে। প্ৰিয় বন্ধুৰ সংগত সময় অতিবাহিত কৰি আপুনি সুখী হ'ব পাৰিব। আজি পুৰণা সমস্যা সমাধানৰ যুগো আছে আৰু পুনৰ সংযোগতো আনন্দ থাকিব। নতুন সংযোগীৰ বাবে দিনটো উন্নত দেখা নাযায়। গৃহত কোনো কাৰণত যাতে গৃহশান্তি নিম্নগামী নহয় তাৰ বাবে আপোনাক অধিক সংযমী হোৱা আৱশ্যক হ'ব। আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিক দিয়া প্ৰতিশ্ৰুতি ৰক্ষাত হোৱা অসমৰ্থতাত আপোনাৰ মনত চিন্তা বাঢ়িব পাৰে, কিন্তু কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিত আপোনাৰ অৰ্থচিন্তা দূৰ হ'ব। আজিৰ দিনটো আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। কৰ্মক্ষেত্ৰত একাধিক কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। পৰিৱেশত থকা বিভিন্ন সমস্যাই আপোনাক মানসিকভাৱে পীড়িত কৰিলেও সকলো দিশতে আশা কৰা মতে আপুনি সফলতা অৰ্জন কৰিবলৈও সক্ষম হ'ব। আৰোগ্য লাভেও আপোনাৰ মনোবল বঢ়াব। কৰ্মদক্ষতা আৰু যোগ্যতাৰ বাবে সতীৰ্থ সহকৰ্মীৰ লগতে আজি জ্যেষ্ঠ বিষয়াৰ পৰাও সন্মান লাভ কৰি আপুনি সুখী হ'ব পাৰিব। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। শিক্ষাৰ পৰিৱেশৰ উন্নতিয়ে আপোনাক উৎসাহিত কৰিব। কোনো ক্ষেত্ৰত পোৱা কৃতকাৰ্যতাই আপোনাৰ সন্মান বঢ়াব। নিবনুৱাই বাঞ্ছিত সংযোগ লাভত হোৱা বিফলতাৰ বাবে মনত দুখ উপস্থিত হ'লেও একাধিক নতুন শুভ সংযোগ লাভ কৰিয়েই আপুনি সৌভাগ্যৰ আশাও দেখা পাব। আজি অৰ্থচিন্তাই আপোনাক আমনি কৰিব পাৰে। প্ৰেমত প্ৰিয় বন্ধুৰ পৰা পোৱা শুভ সংবাদে আপোনাক আনন্দ দিব, কিন্তু কোনো কাৰণত আত্মীয়ৰ বিৰোধিতা আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। পৰিৱেশত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। বিবাহ সংযোগী প্ৰাৰ্থীৰ অগ্ৰগতি অব্যাহত থাকিব। গৃহত অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'লেও বিভিন্ন দিশত ব্যয় বৃদ্ধিৰ যুগ। প্ৰৱাসী কোনো আত্মীয়ৰ সংবাদে আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ আশংকা আছে। গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব আৰু ইয়াত অধিক ধন ব্যয় কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব। আজিৰ দিনটো আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম।
আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।